বলে ডাঙ্গর হল লব বিভিন্ন ধৰৰ ড্ৰেছৰ গত মানে মিশো পৰা বহুত অষ্টমী দিনাখন তাতে সবেই ফটো উঠিছিল ইয়া আমাৰ খুব ভাল আজি তাত মই ফটো উঠিছিল সময় বহু আৰু হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আপোনালোক সকলোকে দেৰিকৈ হ'লেও শাৰদীয় দুৰ্গোৎসৱৰ খবৰ বহুত বহুত শুভকামনা জনালোঁ আৰু ইণ্টাৰভিউ একদমেই কৰা হোৱা নাই বজাৰ কৰিছোঁ আৰু কিবা কিবি কৰি আছোঁ সেইকাৰণে মানে ভিডিঅ'বোৰ মই ভালকৈ বনাবও পৰা নাই মাত্ৰ য'তে গৈছোঁ অকণমান অকণমান ক্লিপছ ৰাখিছোঁ আৰু আপোনালোকৰ লগত ভাবিছোঁ শ্বেয়াৰ কৰিম গতিকে আজি সেইকাৰণে ইণ্টাৰভিউ বোলো নাই মই ভিডিঅ' এটা কৰি থওঁ আৰু মই ইয়াতে অহাৰ পাছত মানে ঘৰলৈ অহাৰ পাছত পানীবোৰ যিহেতু চেঞ্জ হৈছে বহু দিনৰ মূৰত অহাৰ কাৰণে সেইকাৰণে মাতটো ভাঙি গৈছে চৰ্দি লাগিছে আৰু সেইকাৰণে মাতটো কেনেকুৱা হৈছে আজি মই ভিডিঅ'টো আচলতে আগৰে হয় মানে পূজা কেইদিনৰ গতিকে মই আপোনালোকৰ কাৰণে এটা ব্লগ বনাবলৈ চেষ্টা কৰিছোঁ আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব এটা কৰি দিব আৰু ন'টিফিকেশ্যন বেলটো দবাবলৈ একদম নাপাহৰিব যাতে মোৰ ভিডিঅ'বোৰ আগলৈ দিলে আপোনালোকে সোনকালেই গম পাই যায় আহকচোন আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ পূজা বুলি মই কেইটামান অনলাইন অৰ্ডাৰ কৰি বস্তু লৈছিলোঁ তাৰে মই তিনিটা বস্তু ফ্লিপকাৰ্টৰ পৰা লৈছোঁ আৰু এটা মাত্ৰ বস্তু মই মিশ'ৰ পৰা লৈছোঁ অলৰেডি পিন্ধা হৈ গ'ল তথাপিও ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আগলৈ আপোনালোকে কিনিব পাৰিব গতিকে প্ৰথমতে আপোনালোকে বস্তুকেইটা চাই লওক তাৰপিছত আপোনালোকক দেখুৱাম অষ্টমী আৰু নৱমীৰ ৰাতিটো আমি কেনেকৈ এনজয় কৰিলোঁ গতিকে ভিডিঅ'টো প্লিজ আগলৈকে চাই থাকিব এইটো ভিডিঅ'ত আপোনালোকে দেখিব মই নৱমীৰ দিনাখন এযোৰ কুৰ্তা ছেট পিন্ধিছোঁ সেই কুৰ্তা ছেটযোৰৰ এইখন হৈছে চূৰ্ণীখন বহুত ধুনীয়া ইয়াত মানে আপোনাৰ ভালকৈ আপোনালোকে দেখিছেনে নাই হৈছে শ্বাইনিং কৰা এখন বস্তু লগাই থৈছে কি বুলি কয় এইটো মই নাজানো তাৰপিছত ইয়াৰ হৈছে এইটো হৈছে পেণ্টটো এইটো এইটো হৈছে আৰু এইটো হৈছে ইয়াৰ কুৰ্তিটো এইটো বহুত ধুনীয়া মৰম লগা লেভেণ্ডাৰ কালাৰ হয় সকলোকে পিন্ধিলে ভাল লাগিব আপোনালোকে ট্ৰাই কৰিব পাৰে আৰু মই এযোৰ কিনিছিলোঁ নৱমীৰ দিনাখন আৰু বহুত ধুনীয়া হয় পিয়'ৰ কটনৰ হয় আৰু এল চাইজত লৈছোঁ মোলৈ ডাঙৰ হ'ল অলপ এল চাইজটো আপোনালোকে পাৰিলে এম চাইজত ল'ব কিন্তু মোক দেখুৱাই দিম কেনেকৈ মই এযোৰ পিন্ধিছিলোঁ পূজালৈ বুলি পেলাই আৰু এটা মই পূজাত ব্যৱহাৰ কৰিছিলোঁ এই টপটো ধুনীয়া হয় ব্লেক কালাৰৰ টপ হয় মেটেৰিয়েলটো ইমান বেয়া নহয় গৰম নুঠে বাৰু এল চাইজত লৈছোঁ প্ৰথমতে এম চাইজত দিছিলোঁ তাৰপিছত মই আকৌ ৰিটাৰ্ণ কৰি দিলোঁ মোলৈ অলপ টান হ'ল কাৰণ বা ফিটিং পিন্ধিব বিচাৰে তেতিয়াহ'লে এম ল'ব পাৰে যদি মোৰ চাইজৰ কোনোবাই চাই আছে আৰু আছে যিটো হাত হৈছে হাতটো হৈছে অলপ পাফি শ্লিভৰ নিচিনা অকণমান ফুলি থাকে দুইফালে আৰু বাকী একদম চিম্পুল হয় টপটো মই দি দিম ফটোখন কেনেকৈ পিন্ধিছিলোঁ সেইটোৰ আৰু ইয়াৰ লগত মই শ্বেয়াৰ কৰিছিলোঁ এটা জিন্স যিটো জিন্স মই আনিছিলোঁ ফেঞ্চি বজাৰৰ পৰা আপোনালোকে ফেঞ্চি বজাৰৰ যিটো ব্লগ চাইছিলে তাত মই সেই জিন্সটো কিনিছিলোঁ আৰু যদি আপোনালোকে ফেঞ্চি বজাৰৰ ব্লগটো চোৱা নাই তেতিয়াহ'লে এতিয়া চাই ল'ব মই আই গাৰ্ডৰ লিংকটো দি দিম আৰু এযোৰ বস্তু ইউজ কৰিছিলোঁ সেইযোৰ হৈছে এই ধুনীয়া চেণ্ডেলযোৰ ব্লেক কালাৰৰ হয় আৰু এযোৰৰ অলপ হিল হয় গতিকে এই চেণ্ডেলযোৰ আপোনালোকে বিভিন্ন ধৰণৰ ড্ৰেছৰ লগত মানে পেয়াৰ কৰিব পাৰিব কাৰণ ব্লেক হয় যিহেতু সকলোৰে লগত গুচি যায় আৰু ডিজাইনটো মানে পিন্ধিলে আপোনালোকক ওখ ওখ লাগিব অলপ মই যিহেতু চাপৰ অলপ তেনেকুৱা বস্তুবোৰেই মই বিচাৰি ফুৰোঁ যিবোৰত মোক অলপ ওখ ওখ দেখাওক আৰু এই চেণ্ডেলযোৰ মই 4 নম্বৰ লৈছোঁ নম্বৰটো আৰু ধুনীয়াকৈ ফিটিং হৈ গৈছে আপোনালোকে আপোনালোকৰ যিটো নম্বৰ হয় সেইটোত দিলেই হ'ল মই এইটো বেগ লৈছিলোঁ মিশ'ৰ পৰা বহুত ধুনীয়া হয় বেগটো আৰু স্পেচো বহুত আছে আপোনালোকে আৰামত মানে ধুনীয়াকৈ এটা সৰু পাৰ্চো ৰাখিব পাৰে আৰু লগতে ইয়াৰ ভিতৰতো এটা মানে সৰু এটা আছে আপোনাৰ কাৰ্ড চাৰ্ড ৰাখিব পাৰিব লগতে আপোনাৰ মোবাইল ফোনটোও হাতিব বহুত ধুনীয়া মিশ'ৰ পৰা সঁচাকৈ বৰ ধুনীয়া এটা বেগ আনিছে বৰ ভবাত আছিলোঁ ইমান ভাল আহিব আৰু বেগটো বহুত ধুনীয়া হয় মানে একদম চাইনিং এটা আছে কৈ থাকে মই এইটো বেগ লৈ পেলাই পূজালৈ গৈছোঁ আপোনালোকৰ কাৰণে এখন ফটো দি
একদম বেয়া নাপাব অলপ লাইটিংৰ প্ৰবলেম হৈ আছে দিনতে মই ভিডিওটো চলতে কৰিব লাগিছিল কিন্তু মোৰ যদি মই আকৌ কাইলে ভিডিওটো বনাবলৈ থওঁ তেতিয়া হলে বহুত দেৰি হৈ যাব ভিডিওটো আপলোড কৰা সেইকাৰণে মই ৰাতিয়ে মানে বস্তুকেইটা ভিডিও বনাবলগীয়া হ'ল অষ্টমীৰ দিনাখনেই আবেলিৰ পৰা আচলতে বৰষুণ দিব আৰম্ভ কৰিছিলে আৰু কিনকিনকৈ বৰষুণ দি আছিলে তথাপিও আমি নৰলোঁ ঘৰত কাৰণ পূজা বছৰ এবাৰেই আহে আৰু সকলোৰে প্ৰিয় উৎসৱ হয় পূজাটো গতিকে আমি ওলালোঁ পূজা চাবলৈ বুলি জামগুৰিহাটৰ পূজা চোৱাৰ আমেজটো অকণমান বেলেগ ইয়াত মণ্ডপবোৰ বৰ বেছিকৈ সজোৱা নহয় যদিও জেগাকণ বহুত ঠেক হয় আৰু পাঁচখন মণ্ডপ বহে মুঠতে আৰু এটা চক্ৰবিহুৰ দৰে আৰু তাত ঘূৰি ঘূৰিয়ে আমাৰ খুব ভাল লাগে আৰু এয়া মোৰ লগৰ দুজন সেৱা কৰিবলৈ গ'ল কাৰণ মই আপোনালোকক দেখুৱাইছিলোঁৱেই মই নৱমীৰ দিনাখন দিনতেই সকলোবোৰ কৰিছিলোঁ যে এইখন মণ্ডপত বৰ ধুনীয়াকৈ আই লাভ জামগুৰিহাট বুলি লিখা আছিলে আৰু তাতে চবেই ফটো উঠিছিলে কিন্তু আমি তাতে ফটো নুঠিলোঁ কিন্তু মই দেখুৱাম নেক্সট ডে আমি উঠিছিলোঁ এই ৰেষ্টুৰেণ্টখনতে খোৱা বোৱা কৰিলোঁ আৰু এতিয়া আপোনালোকক দেখুৱাম অষ্টমীৰ দিনা উঠা দুখনমান ফটো বুজালে মোক নিনিয়া মইতো গা ধুলো তুমি জ্বলাব যাওঁ আজি হৈ গ'ল নৱমীৰ ৰাতি আৰু মই সেৱা কৰি পেলাই আৰম্ভ কৰিলোঁ সন্ধিয়াটো আৰু আপোনালোকক দেখুৱাই থাকিম মই সকলোকে কেনেকৈ চেলফি মাৰিম বুলি সকলোকে ব্লগত অলপ অলপ উলিয়াইছোঁ আৰু এইটো মই যে কৈছিলোঁ আই লাভ জামগুৰি হাতত মই ফটো উঠিছিলোঁ বুলি সেয়া মোৰ লগৰজনীৰ লগত ব্লগ বনোৱা নাই কিন্তু এই মণ্ডপটোৰ ওচৰত আমি প্ৰতি বছৰে ঘূৰি ঘূৰি আহি পেলাই অলপ সময় বহোঁ আৰু সেই একেই হ'ল আৰু এবাৰো আমি অকণ বহি লৈ আৰু এতিয়া হৈ গ'ল খোৱাৰ সময় মই মঙলবাৰে আছিলে নন ভেজ নাখাৰ কাৰণে সেয়া খোৱা নাছিলোঁ মানেই হৈছে জেলেপি খোৱা আৰু সকলোৱে বছৰটো ৰখি থাকে পূজালৈ জেলেপি খাম বুলি আৰু এজনে বৰ ধুনীয়াকৈ গ্ৰাহকক আকৰ্ষণ কৰিবলৈ গাই আছিলে জেলেপি জেলেপি সেইদিনাখন বহুত লগৰ ল'ৰা ছোৱালীক লগ পাইছিলোঁ কাৰণ এবছৰৰ মূৰত সকলো ঘৰলৈ আহে আৰু সকলোকে ফটো উঠি উঠি আবদ্ধ কৰি ৰাখিলোঁ স্মৃতিবোৰ আৰু আপোনালোককো দেখুৱালোঁ গতিকে আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব আৰু প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব